বৰ্তমানৰ এই মূল্যবৃদ্ধিৰ সময়ত টকা পইচাই মানুহৰ বাবে ভগৱান হৈ পৰিছে। কিছুমান ব্যক্তিয়ে যিমানখিনি উপাৰ্জন কৰে তাতকৈ অধিক পৰিমাণে খৰচ হৈ যায়। আজিৰ সময়ত এনেকুৱা মানুহ প্ৰায় নাই যাৰ টকা পইচাৰ প্ৰয়োজন নহয়। অৰ্থাৎ টকা পইচাৰ প্ৰয়োজন সকলোৰে আছে। যাৰ যিমানখিনি টকা পইচা আছে তাতকৈ অধিক তেওঁ সদায় বিচাৰে। অৰ্থাৎ যিমানে টকা পইচা নাথাকক কিয় মানুহ কেতিয়াও সন্তুষ্ট নহয়। টকা পইচাৰ মূহুৰ্ত এনেকুৱাই যিমান থাকে তাতকৈ অধিক লাগে। সেয়ে কিছু সংখ্যক ব্যক্তিয়ে এই টকা পইচা উপাৰ্জন কৰাৰ বাবে ৰাতি দিন সমান কৰি দিয়ে। কেতিয়াবা কেতিয়াবা বহুত কষ্ট কৰাৰ পিছতো বিচৰাৰ ধৰণে উপাৰ্জন নহয়, আৰু কেতিয়াবা উপাৰ্জন হ'লেও সেই টকা ঘৰত ৰাখিব নোৱাৰে, অৰ্থাৎ জমা কৰিব নোৱাৰে, যিকোনো কামত খৰচ হৈ যায়। এনেকুৱা সময়ত মনত ভাৱ হয় যে আমাৰ বেয়া সময় চলি আছে। আজি আমি আপোনালোকক এনেকুৱা কেইটামান সহজ উপায়ৰ বিষয়ে ক'ম যি উপায়কেইটা কৰিলে টকা পইচাৰ আমদানি হ'ব তথা অদৰকাৰী খৰচৰ পৰিমাণ কমি যাব আৰু ঘৰত টকা পইচা জমা হৈ থাকিব। আহকচোন এই চমৎকাৰী উপায়কেইটাৰ বিষয়ে জানি লওঁ। নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ আপোনালোকক আপোনাৰ আপোন চেনেল আসামিজ এষ্ট্ৰলজিলৈ। ভিডিঅ'টো ভাল লাগিলে শ্বেয়াৰ কৰি দিব। আহক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধুসকল, সেই চমৎকাৰী উপায়কেইটা কৰাৰ বাবে আপুনি বহুত কিছু কষ্ট তথা খৰচ কৰিব নালাগে। মাত্ৰ তিনিটা ময়ূৰৰ পাখি ব্যৱহাৰ কৰিব লাগিব। এই ময়ূৰৰ পাখিকেইটাই আপোনাৰ উপাৰ্জন দহ গুণ বৃদ্ধি কৰি দিব। ময়ূৰৰ পাখি বহুত ডাঙৰ ডাঙৰ তন্ত্ৰ মন্ত্ৰত ব্যৱহাৰ কৰা হয়। যদি ঘৰত ময়ূৰৰ পাখিৰ লগত বাঁহী ৰখা হয় তেনেহ'লে সম্পৰ্কবোৰৰ মাজত বহুত মৰম থাকে। আমাৰ ঘৰ এটা মন্দিৰৰ দৰে হৈ যায়। যদি সেই ঘৰৰ সদস্যবোৰে কাজিয়া পেচাল লাগি থাকে তেনেহ'লে সেই ঘৰৰ পবিত্ৰতা নাথাকে। ইয়াৰ মুখ্য কাৰণ হ'ব পাৰে ঘৰৰ ভিতৰত থকা অধিক পৰিমাণৰ নিগেটিভ এনাৰ্জি। যদি ঘৰত নিগেটিভ এনাৰ্জিয়ে প্ৰৱেশ কৰে তেনেকুৱা ক্ষেত্ৰত ঘৰত চাকি ধূপ জ্বলাই ময়ূৰৰ পাখিৰে খুব জোৰ জোৰকৈ বিচনীটোৰে বিচি দিব। এনেকুৱা কৰিলে নিগেটিভ এনাৰ্জি ঘৰৰ পৰা আঁতৰি যাব আৰু পজিটিভ এনাৰ্জি ঘৰত প্ৰৱেশ কৰিব। এনেকুৱাকৈ এদিন নহয় প্ৰতিদিনে কৰিব। আৰু যি ঘৰত সকলোতকৈ অধিক পজিটিভ এনাৰ্জি থাকে সেইখন ঘৰতেই মা লক্ষ্মীয়ে বাস কৰে। এইটো কথাৰ ওপৰত ধ্যান ৰাখি আজি আমি আপোনালোকক ক'ম যে ঘৰৰ কোনকেইটা এনেকুৱা ঠাই আছে য'ত ময়ূৰৰ পাখি ৰাখিব লাগে। আৰু যদি এই তিনিটা ঠাইত আপুনি ময়ূৰৰ পাখি ৰাখিব পাৰে তেনেহ'লে আপোনাৰ ঘৰত পজিটিভ এনাৰ্জি বৃদ্ধি হ'ব। আপুনি যিকোনো এটা শুভ দিন চাই ময়ূৰৰ পাখি ঘৰৰ এনেকুৱা এটা ঠাইত ৰাখি দিয়ক য'ত মানুহৰ অহা যোৱা কৰোঁতে সহজতে নজৰত পৰে। সাধাৰণতে ময়ূৰৰ পাখিয়ে নিগেটিভ এনাৰ্জি এবজৰ্ব কৰি লয়। সেয়ে এইটো আপুনি এনেকুৱা ঠাইত ৰাখিব যাতে সকলোৱে দেখা পায়। ময়ূৰৰ এইটো উপায় কেৱল আপোনাৰে নহয় আপোনাৰ ঘৰৰ প্ৰত্যেকজন সদস্যৰে সুখ সমৃদ্ধি তথা টকা পইচা বৃদ্ধি হ'ব। প্ৰাচীন কালৰে পৰা ভগৱানৰ প্ৰতিমাৰ আগত বাতাৱৰণ পবিত্ৰ কৰাৰ বাবে, বশীকৰণৰ বাবে, কাৰ্যসিদ্ধিৰ বাবে, ভূত বাধা, ৰোগ মুক্তি, গ্ৰহদোষ, বাস্তুদোষ এই সকলোবোৰ কামৰ বাবে ময়ূৰৰ পাখি বহুত ব্যৱহাৰযোগ্য বুলি মানা হয়। প্ৰধানকৈ ছাত্ৰ ছাত্ৰীসকলৰ বাবে এই ময়ূৰৰ পাখিয়ে ৰামবাণৰ দৰে কাম কৰে। যি সৰস্বতী দেৱীৰ উপাসক নাইবা বিদ্যাৰ্থীসকলে কিতাপৰ মাজত ময়ূৰৰ পাখি ৰাখিলে বিদ্যাত শুভফল প্ৰাপ্তি কৰিব পাৰিব। ৰুদ্ৰাক্ষৰ মালাৰ লগত ময়ূৰৰ পাখি ৰাখি সেই মালাৰে জপ কৰিলে অতি সোনকালে জপ সিদ্ধি হয়। এটা ময়ূৰৰ পাখিয়ে আমাৰ জীৱনৰ গতিপথ সলনি কৰি দিব পাৰে। যদি আপুনিও আপোনাৰ লগত সকলো সময়তে এটা ময়ূৰৰ পাখি ৰাখে তেনেহ'লে আপোনাৰ সকলো কাৰ্য সিদ্ধি হ'ব। কেনেকুৱা ধৰণে আপোনাক ভাগ্যই সহায় কৰিব আপুনি দেখি আচৰিত হৈ যাব। কালৰ পৰা যুগৰ প্ৰতিকাৰৰ বাবে ময়ূৰৰ পাখি ব্যৱহাৰ কৰিব পাৰি। সৰু ল'ৰা ছোৱালীবোৰ যদি বহুত জেদি তেনেক্ষেত্ৰত তেওঁলোকক ময়ূৰৰ পাখিৰে বিচনীৰ দৰে বিচি দিলে শান্ত হৈ যায়। ময়ূৰৰ পাখি ৰূপৰ তাবিজৰ ভিতৰত ৰাখি সৰু কেঁচুৱাৰ গাৰু শিতানত ৰাখিলে যিকোনো নজৰদোষৰ পৰা কেঁচুৱাটোক বচাই ৰাখিব পাৰি। কেৱল এইটোৱেই নহয়, যিকোনো মানুহে যদি ময়ূৰৰ পাখি গাৰু শিতানত ৰাখি শুই থাকে তেওঁ কেতিয়াও বেয়া সপোন তথা ভয়লগা সপোন দেখা নাপায়। ল'ৰা ছোৱালীৰ পৰাত মন নবহিলে নাইবা পঢ়া শুনা কৰিব নিবিচাৰিলে তেওঁলোকৰ ৰুমত ময়ূৰৰ পাখি ৰাখক। বিশেষকৈ পঢ়া টেবুলত ময়ূৰৰ পাখি ৰাখি দিব। আৰু যিটো ছাবজেক্টৰ ওপৰত দুৰ্বল থাকে সেইখন কিতাপৰ মাজত ময়ূৰৰ পাখি ৰাখিব। আপুনি দেখিব কেনেকৈ অলপ দিনৰ ভিতৰতে পঢ়াৰ প্ৰতি ধাউতি বাঢ়ি গৈছে আৰু যিটো ছাবজেক্টত দুৰ্বল আছিল সেইটো ছাবজেক্টতে ভাল ৰিজাল্ট কৰিব। বন্ধুসকল, কেতিয়াবা কেতিয়াবা এনেকুৱা হয় আমাৰ কামটো ঠিক শেষ হোৱাৰ সময়ত কিছুমান বাধা আহি যায় নাইবা আধাতে কামবোৰ ৰৈ যায়, হোৱা কামবোৰ নোহোৱা হৈ যায়। আৰম্ভণিৰ পৰা ঠিকেই চলে কিন্তু লাষ্টত কামটো ৰৈ যায় নাইবা কামটো বন্ধ কৰি দিবলৈ বাধ্য হৈ যায়। এনেকুৱা ক্ষেত্ৰত আপুনি ঘৰৰ বেডৰুমৰ দক্ষিণ পূব কোণত, চাউথ ইষ্ট কোণত ময়ূৰৰ পাখি লগালে আপোনাৰ ৰৈ থকা কামবোৰ সম্পূৰ্ণ হ'বলৈ ধৰিব। যদি উপাৰ্জন কম হয় নাইবা উপাৰ্জন ঠিকেই আছে কিন্তু ঘৰত টকা পইচা জমা নাথাকে
এনেকুৱা ক্ষেত্ৰত ঘৰৰ দক্ষিণ পূব কোণত ময়ূৰৰ পাখি ৰাখিব। টকা পইচাৰ সমস্যাবোৰ লাহে লাহে কমি যাব। দোকান নাইবা ব্যৱসায়িক প্ৰতিষ্ঠানত দক্ষিণ পূব কোণত ময়ূৰৰ পাখি ৰাখিব পাৰে। এনেকুৱা কৰিলে আপোনাৰ কেতিয়াও টকা পইচাৰ অভাৱ নহ'ব। মানি বেগ নাইবা পকেটত ময়ূৰৰ পাখি ৰাখিব পাৰে। এনেকুৱাকৈ ৰাখিলে আপোনাক কেতিয়াও ৰাউদহে প্ৰভাৱিত কৰিব নোৱাৰিব। এতিয়া জানি লওঁ আহক ময়ূৰৰ পাখি ঘৰৰ কোনকেইটা দিশত ৰাখিব লাগে। নম্বৰ এক, ময়ূৰৰ পাখি ঘৰৰ আলমাৰিত ৰাখিব লাগে। ঘৰৰ যি ঠাইত সকলোতকৈ বেছি টকা পইচা ৰখা হয় তাতে ময়ূৰৰ পাখি ৰাখিব। ইয়াৰ ফলত আপোনাৰ ধনৰ বৃদ্ধি হ'ব, উপাৰ্জন বৃদ্ধি হ'ব আৰু ছেভিংছো হ'ব। নম্বৰ দুই, ঘৰৰ মন্দিৰত ময়ূৰৰ পাখি ৰাখিব। মন্দিৰৰ উত্তৰ পূব কোণত ময়ূৰৰ পাখি ৰাখিব। আপুনি যেতিয়া সদায় ভগৱানক পূজা কৰিব তেতিয়া ময়ূৰ পাখিটোকো পূজা কৰিব। ইয়াৰ ফলত আপুনি দেখিব টকা পইচাৰ ক্ষেত্ৰত আপোনাৰ একো সমস্যাই নাথাকিব। ধন আগমনৰ নতুন নতুন দুৱাৰ মুকলি হ'ব। নম্বৰ তিনি, ময়ূৰৰ পাখি বিচনা তলত ৰাখিব। যেতিয়া আপুনি সেই বিচনাখনত শুব তেতিয়া সেই ময়ূৰৰ পাখিয়ে আপোনাৰ পজিটিভ এনাৰ্জিবোৰ বৃদ্ধি কৰিব। ভাল ভাল চিন্তাবোৰ মনলৈ আহিব আৰু কামবোৰো ঠিকমতে কৰিব পাৰিব। আপোনাৰ জীৱনত সফলতা আহিব। বন্ধুসকল, এইখিনি ময়ূৰৰ পাখিৰ চমৎকাৰী উপায় কৰিলে আপোনাৰ সকলোবোৰ সমস্যা লাহে লাহে কমি আহিব। এনেকুৱা জ্ঞানবৰ্ধক ভিডিঅ' পাই থাকিবলৈ আমাৰ চেনেলটো আজিয়ে ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।